আজি তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰম্ভ আৰু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ এই মুহূৰ্তৰ পৰা আৰম্ভ হৈছে আৰু নিউজ লাইভ সাজু হৈছে এই মুহূৰ্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰণ। চল্লিছটা সমষ্টি আৰু 357গৰাকী প্ৰাৰ্থী, পুনৰ কৈছোঁ, চল্লিছটা সমষ্টি 357গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। অন্তিম পৰ্যায়ৰ ভোট অসমত আৰম্ভ হৈছে, তৃতীয় পৰ্যায়ৰ ভোট, অন্তিম পৰ্যায়ৰ ভোট অসমত আৰম্ভ হৈছে আৰু চল্লিছটা সমষ্টিত 357গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিবলৈ এই মুহূৰ্তত ভোটাৰসকলে শাৰী পতা পৰিলক্ষিত হৈছে। ৰাজ্যৰ বিভিন্ন ভোট কেন্দ্ৰত, বিশেষকৈ তৃতীয় পৰ্যায়ৰ নামনি অসম আৰু গুৱাহাটীকে ধৰি গুৱাহাটীৰ চাৰিটা সমষ্টিকে ধৰি নামনি অসমত যি ভোটগ্ৰহণ আৰম্ভ হৈছে এই মুহূৰ্ততে পোনপটীয়া সম্প্ৰচাৰত আমাৰ কেইবাজনো সাংবাদিক আছে। ৰতন কলিতা, উদিত, মই আপোনাক স্বাগতম জনাইছোঁ। বৰপেটাৰ পৰা আছে নৱজিৎ। ৰতন কলিতা, আপোনাৰ কাষলৈ আহিছোঁ। আপুনি জালুকবাৰী সমষ্টিত উপস্থিত আছে আৰু হাই প্ৰফাইল কেণ্ডিডেট জালুকবাৰী সমষ্টিৰ হিমন্ত বিশ্ব শৰ্মা, বৰ্তমানৰ বিধায়ক, সমষ্টিৰ মন্ত্ৰী। জালুকবাৰী সমষ্টিৰ এই ভোটগ্ৰহণ কেন্দ্ৰতে হয়তো হিমন্ত বিশ্ব শৰ্মাই ভোট দিবলৈ আহিব। আমিনগাঁও বেংগলী হাইস্কুল, কি ধৰণৰ উৎসাহ দেখিবলৈ পাইছে ভোটাৰৰ মাজত ৰতন? হয় নন্দন, বহু চৰ্চিত সমষ্টি জালুকবাৰীৰ পৰা মই নিউজ লাইভৰ দৰ্শকসকলক নিৰ্বাচনৰ সকলো খবৰ দিবৰ কাৰণে মই সাজু হৈছোঁ। আৰু দেখিবলৈ পোৱা গৈছে ৰাতিপুৱাৰ পৰা আমিনগাঁৱৰ এই বেংগলী হাইস্কুল খেলপথাৰত যথেষ্ট সংখ্যক ভোটাৰৰ ভিৰ হৈছে, দীঘলীয়া শাৰী পাতিছে আৰু সকলো ভোটদান কৰিবলৈ ইয়াত ওলাই আহিছে। জালুকবাৰী সমষ্টিত এইবাৰ এইবেলি 2,04,805টা ভোট আছে আৰু সেই ভোটাৰসকলে ইতিমধ্যে ইয়াত সমবেত হৈছে। মই দেখুৱাইছোঁ, ৰাতিপুৱা 5 বজাৰ পৰা মানুহ আহিছে আৰু দীঘলীয়া শাৰী ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে অপেক্ষা কৰিছে নিজৰ ভোটদানৰ কাৰণে। ইতিমধ্যে ভোট কেন্দ্ৰ মুকলি কৰি দিয়া হৈছে আৰু ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আনুষ্ঠানিকভাৱে। আৰু এই কেন্দ্ৰটোতে মই পুনৰ উল্লেখ কৰিছোঁ, আমিনগাঁও বেংগলী হাইস্কুল, এই কেন্দ্ৰটোতে এই সমষ্টিৰ বিধায়ক, বৰ্তমান বিজেপি দলৰ প্ৰাৰ্থী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ পৰিয়াল সৈতে ভোটদান কৰিবলৈ আহিব আৰু ভোটাৰৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা, কাৰণ এই বৃহত্তৰ জালুকবাৰী অঞ্চলত যি তেওঁলোকৰ দীৰ্ঘদিন ধৰি প্ৰায় 20 বছৰ তেওঁ ইয়াৰ বিধায়ক হৈ আছে আৰু এইবাৰ তেওঁ পঞ্চমবাৰৰ বাবে ইয়াত আকৌ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছে। ইয়াতে তেওঁ ভোটদান কৰিব আৰু মই ভোটাৰৰ ইয়াৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। মহিলাসকলেই হওক বা পুৰুষসকলেই হওক, জ্যেষ্ঠ নাগৰিকসকলেই হওক, সকলো ওলাই আহিছে আৰু এক আনন্দমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে সমগ্ৰ জালুকবাৰীত। জালুকবাৰীৰ প্ৰতিটো কেন্দ্ৰতে ৰাতিপুৱাৰ পৰা এনেদৰে ভিৰ আৰু এক নিৰ্বাচনৰ এক সুন্দৰ পৰিৱেশ ইয়াত দেখিবলৈ পোৱা গৈছে আৰু ভোটদাতা ৰাইজসকলৰ মাজতো যথেষ্ট উৎসাহ আনন্দ দেখিবলৈ পোৱা গৈছে। আমি ইয়াৰ স্থানীয় লোকসকলৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে জালুকবাৰীত যথেষ্ট উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে, ৰাতিপুৱাৰে পৰা ইয়াত যথেষ্ট সংখ্যক ভোটাৰ ওলাই আহিছে। মই 5 বজাৰ পৰা ইয়াত ৰাইজে ভোটদান কৰিবলৈ আহিছে আৰু এইটো এটা চৰ্চিত সমষ্টি জালুকবাৰী সমষ্টি আৰু এই কেন্দ্ৰটো অধিক চৰ্চিত, সকলোৰে দৃষ্টিনন্দন দৃষ্টি ইয়াতে এই সমষ্টিটোতে আছে, কাৰণ কিছু সময় পিছতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত ভোটদান কৰিবলৈ আহিব। হয়, ইয়াতে আমাৰ আমিনগাঁও বেংগলী হাইস্কুলত ইয়াতে প্ৰায় 8টা ভোট কেন্দ্ৰ আছে। ইয়াতে ৰাতিপুৱা 5টাৰ পৰা আমাৰ যিখিনি কৰ্মী, আমাৰ ইয়াতে লেবাৰ শ্ৰেণীৰ মানুহ আছে, ৰাতিপুৱা আচলতে ভোটটো দি ইয়াতে ফিৰি হ'ব বিচাৰে। আৰু দ্বিতীয় হ'ল, আমাৰ ইয়াতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভোট কেন্দ্ৰ 98 কেন্দ্ৰ ইয়াতে ডক্টৰ হিমন্ত শৰ্মা ভোট দিয়াৰ বাবে ইয়াতে উৎসুক। আমাৰ লাচিতগড় পঞ্চায়তৰ ৰাইজ ইয়াতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অহাৰ বাবে তেওঁ উৎসুক হৈ আছে। তেখেতক ইয়াতে ভোটদান যেতিয়া কৰিব, গোটেই ৰাইজ তেখেতৰ ভোটদানৰ দৃশ্য চোৱাৰ বাবে ইয়াতে উৎসুক হৈ আছে, যে ডক্টৰ আমাৰ তেওঁলোকৰ প্ৰিয় নেতা, জননেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেতিয়াহে। ৰতন, আপুনি পৰিৱেশ দেখুৱাই থাকক। আমি দেখুৱাইছোঁ জালুকবাৰী সমষ্টিৰ আমিনগাঁও বেংগলী হাইস্কুলৰ পৰা পোনপটীয়া সম্প্ৰচাৰ ৰতনে আপুনি দেখুৱাই আছে। আৰু পুৱা 5 বজাৰ পৰা যি লোকাৰণ্য পৰিৱেশ ভোটাৰৰ মাজত যথেষ্ট উৎসাহ আমি দেখিবলৈ পাইছোঁ। এই আমিনগাঁও জালুকবাৰী সমষ্টি বেংগলী হাইস্কুলৰ পৰা পোনপটীয়া সম্প্ৰচাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াতে ভোটদান কৰিবলৈ আহিব আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে পুৱা 5 বজাৰ পৰা এই ভোট কেন্দ্ৰত যথেষ্ট ভোটাৰৰ উৎসাহ আমি দেখিবলৈ পাইছোঁ, আপুনিও দেখিবলৈ পাইছে। এই যি ভোট কেন্দ্ৰ লোকাৰণ্য পৰিৱেশ ভোটাৰৰ মাজত যথেষ্ট উৎসাহ আমি দেখিবলৈ পাইছোঁ আৰু ৰতনে দেখুৱাই আছে এই মুহূৰ্তৰ পৰিৱেশ। 40টা সমষ্টি, পুনৰ কৈছোঁ, 357গৰাকী প্ৰাৰ্থী, ইয়াৰে 25গৰাকী মহিলা, আজি ভাগ্য নিৰ্ণয় হ'ব। আৰু 40টা সমষ্টিয়ে 16খন জিলাত বিয়পি থকা 40টা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ অন্তিম ক্ষণৰ ভোটদানৰ বাবে নিউজ লাইভৰ এই পোনপটীয়া সম্প্ৰচাৰত ইতিমধ্যে ৰাজ্যৰ 7 বজাৰ লগে লগে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। আমি এবাৰ পুনৰ যাম পোনপটীয়া সম্প্ৰচাৰলৈ। মই এবাৰ আহিব বিচাৰিছোঁ উদিত আপোনাৰ কাষলৈ, গোৱালপাৰাত ক'ত আপুনি উপস্থিত আছে আৰু এই ভোট কেন্দ্ৰৰ উৎসাহ কি দেখিছে আপুনি?
অন্যান্য ঘড়ি কটাত সময় 7 বজাৰ লগে লগে আচলতে ভোটদান ইতিমধ্যে আৰম্ভ হৈছে আৰু মই যিটো ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত আছো ইয়াত পুৱতি নিশা 4 বজাৰ পৰাই আচলতে ভোটাৰসকল শাৰী পাতিছে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক পুৰুষ মহিলাসকলে ওলাইছে আৰু গণতন্ত্ৰৰ উৎসৱ এই নিৰ্বাচনত অংশ লোৱাৰ কাৰণে আমি দেখুৱাইছোঁ শাৰী পাতিছে সকলোৱে এনেদৰে সকলোৱে ওলাই আহিছে আৰু নিজৰ যি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাইছে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এই মুহূৰ্তত গোৱালপাৰা চহৰৰ হালবাৰী LP স্কুলৰ দৃশ্য দেখুৱাইছোঁ এটা ভোটগ্ৰহণ কেন্দ্ৰৰ দৃশ্য দেখুৱাইছোঁ সকলোৱে মুখত মাস্ক পৰিধান কৰি কোভিড প্ৰট'কল মানি এনেদৰে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাইছে মই কথা পাতিবলৈ চেষ্টা কৰিম ভোটাৰসকলৰ মাজলৈ গৈছোঁ বাইদেউ মই আপোনাক আখলাইছোঁ যিহেতু ভোট দিবলৈ আহিছে এই মই কাক ভোট দিব সেইটো মোক ক'ব নালাগে কিন্তু কি ভাবিছে এইবাৰ ভাবিছোঁ আমিতো ভোট দিবলৈ ওলাই আহিছোঁ অসম দেশৰ ৰাইজ হিচাপে আমি যাক যাকে ভোট দিওঁ যোনে জয়যুক্ত নহওক কিয় আমাৰ যেন ৰাইজৰ কথা কোনোদিন নাপাহৰে যিবিলাক আমাৰ অসুবিধা আছে তেওঁলোকে যেন আওকাণ নকৰে কাৰণ জননেতা জনসাধাৰণৰ দ্বাৰাহে তেওঁলোকে জয়যুক্ত হয় গতিকে তেওঁলোকে কেতিয়াও পাহৰি নাযাব যে আমাৰ যিবিলাক অসুবিধা আছে তেওঁলোকে যেন আওকাণ নকৰে আমাৰ লগত সহযোগ কৰক আৰু অসম দেশৰ ৰাইজক মই আহ্বান জনাইছোঁ যেন সকলোৰ মূল্যৱান ভোটবিলাক আহি কেনে দি দিয়ে ধন্যবাদ হয় মই আন এগৰাকী ভোটৰ কাষলৈ গৈছোঁ মই বাইদেউ আপোনাক কাষলৈছোঁ এই কিমান টাইম হ'ল অহা 1 ঘণ্টাই হ'ল আপুনি কাক ভোট দিব ক'ব নালাগে কিন্তু কি ভাবিছে এইবাৰ কি ক'ব ভোট দিবলৈ আহিছা প্ৰথম ভোট নেকি কি ক'বা ফাৰ্ষ্ট ভোট দিব আহিছা জীৱনত ভোট দিব আহিছোঁ ভোট দি যাওঁ ডিউটি আছে